নমস্কাৰ, নতুন এটা ব্লগলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। ঘৰৰ পৰা ওলাই গৈছোঁ, এইটো মোৰ ঘৰৰ ৰাস্তা, সেয়াত অলপ আগত ঘৰ আছে, এদিন ঘৰটো দেখাম ভালকৈ। ছ' কৈছিলোঁ মানে যিটো লাষ্ট ব্লগ আছিল সেইটোত কৈছিলোঁ যে আৰু এটা ব্লগ আহিব, যিটো আমি এখন শ্বৰ্ট ফিল্ম বনাই আছোঁ, শ্বুটিং কৰি আছোঁ। সেই শ্বৰ্ট ফিল্মখন সম্পূৰ্ণ হোৱা নাই, আৰু দুটামান দৃশ্য ল'ব লাগে। সেই দৃশ্যকেইটা আজি লেটকৈ অকণ, এতিয়া মানে প্ৰায় এটা বাজিলেগৈ, অকণ লেটকৈ ল'ব, কাৰণ আগবেলা অলপমান কাম আছিলে সকলোৰে, টাইমটো অলপমান সবৰে মিলাই পিনে লৈছোঁ। তাৰমানে একেবাৰে শ্বুটিং তেনেকুৱা প্ৰফেচনেল টাইপতো নহয়, ছ' উপায় নাই, সময়বিলাক অকণমান শ্বৰ্ট হৈছিলে কিছুমান কামৰ কাৰণে, চবেই বিজি আছিলোঁ, সেইবাবে যেন তেনে কৈ পিনে এতিয়া এটা বাজিছে, 2-3 ঘণ্টা আমি শ্বুট ল'ম। আৰু আজি আহাৰৰ 7 তাৰিখ, যেনেকৈ গাঁওবিলাকত কি নিয়ম কি সেই কথা ভালদৰেতো সম্পূৰ্ণ নাজানো, কিন্তু হাত লাগে বুলি কয়, বাকী বহুতখিনি নিয়ম কানুন থাকে। ছ' তেনেকৈ আৰু বহুতখিনি কাম থকাৰ বাবে লাহেকৈ আজি কামটো কৰোঁগৈ, আপোনালোকেও দেখাম যি যি পাৰোঁ বিহাইণ্ড দ্য চিন কিছুমান, যেনেকৈ আমি কামবিলাক কেনেকৈ কৰিছোঁ সকলোবিলাক দেখাম, আৰু শ্বুটিং কেনেকৈ হয় যিসকলে নাজানে, জনাসকলো বহুতে জানে, কিন্তু যিসকলে নাজানে তেওঁলোকৰ বাবে এই ভিডিঅ'টো ডেডিকেট কৰিছোঁ। ছ' আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেলটো, বেল আইকনটো দবাই থৈ দিব। ছ' আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমাৰ ৰাজগড়ৰ ওচৰ পালোহি, মানে ৰাজগড়ৰ ওচৰত আমাৰ ডিব্ৰুগড় ৰাজগড়ত, তাৰপিছত কি হ'ল এতিয়া মানে আমি দেৰিকৈ আহিছোঁ, ৰ'দটোতো দি আছে। ছ' আজি আহাৰৰ 7 তাৰিখ, ক'লোৱে প্ৰথমতে মই ভিডিঅ'টো সেই প্ৰথমতে। ছ' এতিয়া গিম্বল চিম্বল এডাল গিম্বল, এইফালে কেমেৰা ৰেডি হৈ আছে, আমি গিটি গোটেইকেইটি ৰেডি হৈ আছোঁ। ছ' এডাল গিম্বল, গিম্বলডাল আপোনালোকে যিবিলাকে ভিডিঅ'ৰ লগত জড়িত তেওঁলোকে গম পাব, বাকীবিলাকে হয়তো গম নাপাব পাৰে। ভিডিঅ'বিলাক ষ্টেবিলাইজ কৰিবলৈ আৰু স্মুথ হয় আপোনালোকে দেখিছে চাগে, চাবলৈ ভাল লাগে। ছ' এডাল গিম্বলডাল এতিয়া খুলি পিনে কেমেৰাত লগাই তাৰপিছত ভিডিঅ' শ্বুটিং হ'ব, বাকীখিনি আপোনালোকক দেখাম। এইফালে কেমেৰা আছে, তাৰপিছত এইফালে গিম্বলডাল। ছ' বাকী পিছৰ ভিডিঅ'খিনি চাই থাকক। নমস্কাৰ, মোৰ নাম শিৱানী হাজৰিকা, মই এতিয়া বৰ্তমান আমাৰ হেৰুৱাৰ বেদনাৰ শ্বুটিং চলি আছে, আমি এতিয়া ইয়াতে আছোঁ শ্বুটিঙত, দ্বিতীয় দিনৰ শ্বুটিং, আৰু খুব ভাল লাগিছে কৰি। এবাৰ ঋতুপন দাহঁতৰ লগত মই প্ৰথমবাৰ কাম কৰিছোঁ, খুবেই ভাল লাগিছে। অতি সোনকালে আহিব আমাৰ শ্বৰ্ট ফিল্মখন, নতুন চেনেল হ'ব, লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কমেণ্ট আকোৱালি ল'ব যেন সকলোৱে আশা কৰিছোঁ। আৰু তাৰ অভিনয় কেনেকুৱা হৈছে সেইটো জনাই দিব কমেণ্টত। এতিয়াতো অভিনয়টো ভালকৈ দেখি নাপাওঁ, কাৰণ মই মিউজিক দিছোঁ, বাকী শ্বৰ্ট ফিল্মখন হ'লে মানে কেনেকুৱা পায় জনাব। ঠিক আছে বাৰু, দিয়ক, থেংক ইউ। আমাৰ লোকেশ্যন চাব পাৰে, কেনেকুৱা ধুনীয়া নে, ভাল লাগিছে নে, আপোনালোকে কমেণ্টত জনাব। লোকেশ্যনটো এইফালে এখন পুৰণি দলং, মানে এখন আৰু আমাৰ ৰাজগড়ৰ যিবিলাক হয়তো তেওঁলোকে গম পাবই, বাকী আপোনালোকে দূৰৰবিলাকক কৈছোঁ, যিবিলাকে এটুকুৰা চিনি নাপায়, যিবিলাকে চিনি পায় ভালদৰে জানিব, আৰু যিবিলাকে চিনি নাপায় এখন পুৰণি দলং, আগতে ইয়াতে মানে এইটো 1 লেন কয় নে 2 লেন কিবা এটা মুঠৰ পকাল ইটা আছিলে আৰু, কিন্তু আজিকালি এই ৰাস্তাটো নচলে আৰু, কামত নাই, যিহেতু 4 লেন হৈ গ'ল ওপৰত, এইফালে মানে ডাঙৰ দলংখন আছে যিখন, এইখন দলংফালে এতিয়া অহা যোৱা চলে। তাৰপিছত এই লোকেশ্যনটো আমি মানে এড ফটো শ্বুটো মাৰোঁ, আৰু লোকেশ্যনটো ভালো লাগে। এইফালে শ্মশান এখন আছে, ছ' ওচৰতে এখন ফিল্ড আছে, আৰু এইফালে আছে এখন দলং, দলংখন আমি ভাল পাইছোঁ, মানে দেখিবলৈ ভাল লাগে। ছ' আপোনালোককো দেখাইছোঁ, লগতে শ্বৰ্ট ফিল্মখনতো আমি এই লোকেশ্যনটোতে ৰাখিছোঁ। ছ' আপোনালোকে লোকেশ্যনটো কেনেকুৱা পালে অলপমান জনাব। আৰু এইফালে এখন
জান জান বা নৈ যি কয় এখন নৈ এখন আছে এফালে। দ্বিতীয় খণ্ড দলঙত উঠি আছেগৈ ওপৰত গিম্বল লৈ কেমেৰা লৈ। চ' এইফালে তলত এখন দলং এখন আৰু এখন দলং, আপোনালোকে কৈছিলোঁ দুখন দলং আছে বুলি, সেইখন দলং আৰু এইখন দলং আমাৰ কাম চলি আছে। আৰু ৰাজা হাঁহ কৈ দিয়া ওপৰত উঠি আছেগৈ কাৰণ আমাৰ এতিয়া দ্ৰোণ অনা নাই, দ্ৰোণ আমি লোৱা নাই। চ' দ্ৰোণৰ দ্ৰোণ বুলি ধৰিলোঁ আৰু শেষলৈকে ব্লগটো চোৱাৰ বাবে ধন্যবাদ। কেতিয়াহে জনাম বাৰু, বাকী আপোনালোকে চালে অলপমান অলপমান দেখালোঁ আপোনালোকক আৰু যিমানখিনি পাৰিলোঁ আৰু। যদিহে ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, নতুন নতুন ব্লগ আহি থাকিব আৰু বেল আইকনটো দবাই থৈ দিব। ধন্যবাদ, জয় অসম।